অম্বুবাসী। প্রতি বছরে নীলাচল বুকুত আহার মাহত অনুষ্ঠিত হয়। এই অনুষ্ঠানত মা কামাখ্যা দেবীর উৎসৰত আশিক বিচারি অসংখ্যা লোকর সমাবেশ হয়। প্রতি বছরে অসমৰ মৰমৰ ৰাজ্যখনত এক অনন্য আৰু পবিত্ৰ উৎসৱ অম্বুবাসী মেলা অনুষ্ঠিত হয়। ই আধ্যাত্মিকতা আৰু ঐশ্বৰিক নাৰীত্বৰ উদযাপন। নারী শক্তিৰ উৰ্বৰতা মূৰ্তি কামাখ্যা দেৱীৰ প্ৰতি উৎসৰ্গিত পূজনীয় কামাখ্যা মন্দিৰক কেন্দ্ৰ কৰি এই উৎসৱ আয়োজন কৰা হয়। অম্বুবাসীৰ সময়ত দেৱীৰ ঋতুস্ৰাৱৰ প্ৰতীক হিচাপে তিনিদিন ধৰি মন্দিৰ বন্ধ হৈ থাকে। এইটো নৱীকৰণ আৰু পুনৰুত্থানৰ সময় বুলি বিশ্বাস কৰা হয়। এই মহোৎসৱৰ সময়ত অসমৰ সজীৱ সংস্কৃতি ঐতিহ্যক উজ্জ্বল কৰি তোলা হয়। লোকসংগীত আৰু নৃত্য পৰিৱেশৰে বতাহ ভৰাই তোলে নিজৰ ছন্দময় আৰু ৰঙীন সাজ পোছাকেৰে দৰ্শকক মোহিত কৰে। অম্বুবাসী উৎসৱ নাৰীত্বৰ শক্তি আৰু জীৱন চক্ৰ ক্ৰিয়া স্বৰূপ উদযাপন কৰা হয়। আমাৰ সকলোৰে ভিতৰত বাস কৰা ঐশ্বৰিক নাৰী শক্তি সৈতে আত্মনিৰক্ষণ, শুদ্ধিকৰণ আৰু সংযোগৰ সময়। উৎসৱৰ শিখৰত উপনীত হোৱাৰ লগে লগে কামাখ্যা মন্দিৰৰ দুৱাৰ পুনৰ খোল খায়, যিয়ে দেৱীৰ ঋতুস্ৰাৱৰ অন্ত পৰাৰ ইংগিত দিয়ে। ভক্তসকলে আনন্দ কৰে, সমৃদ্ধি আৰু আধ্যাত্মিকতা বৃদ্ধিৰ বাবে আশীৰ্বাদ বিচাৰে। অম্বুবাসী উৎসৱ কেৱল ধৰ্মীয় সমাৱেশে নহয়, ই জীৱন, প্ৰেম আৰু সৃষ্টিৰ চিৰন্তৰ চক্ৰ উদযাপন। ই আমাক আমাৰ ভিতৰত ঐশ্বৰিক আৰু সকলো সত্তাৰ ঐক্যৰ কথা সোঁৱৰাই দিয়ে।